Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star. Acne ka specialist. Hawkins Pressure Cooker. Unwanted 21 days garbh nirodhak goli. Lia Agarbatti, TVS Apache RTR, Indigo Floor Coat Paints, Flamingo, Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, Apunaluk Hokoluke Moire Kai Sagatam Janaisu, Pyodorkok Anusthantit Aji Amar Hoite Ase, Homeopathic Sikitsok, Dr. Dipankar Sarma, Aru Nobozatokor Jotno, Logote Hihu Hokolor Jotno, Kidore Lobolage, Hebihoi Aji Ter Hoite Bohutu Kotapati, Apunalku Zi Bihoi Kibajanibole Bisarise, Deino Koribo, Hun Kalamalo Dial Korok, Amar Number Kita, Apunar TV Screenote, Flash Ase, Etiahok, Okonu Polon Nokori, Aji Anusthantit, Aji Otitik Sagatam Jana. Dipankar da anusthantit apnak swagatam janaisu namaskar ar logote notun bosor khubisa janaisu dhanyabad navajatakor jotno ami lonte jetia notun notun matri hoy kono bai gorake bahut bhul kora jay ar bahut panic hom bhoy khai jam gotike navajatakor jotno buli kole ami ki ki bikhoy gurutto dibo lage he bikhoy janibole bisari ha eto khub dorkari kotha karon ami sadharonte navajatakor jotnor bikhoy kowate kobolibo je amar egoraki nari hoise eko ekota hikor matri ar hiku hokol hoise dekhor bhabishyot gotike eta husto hiku janma dibor karone nari goraki nischoy husto hobo lagibo aru nari goraki husto hobol hole he eta husto hikur janma dibo paribo ene kotha hol je janmor bisote prothom sontan tu janma diar bisot nari goraki manoshik bhabe prostuti na thake actually teor hikutuk teo kene dore jotno lobo eti keta man khub dorkari kotha ase he kita kotha amar protigoraki nariye janatu proyojon ek number te tumar janmor thik loge loge শিশুটোক মাকৰ গাখীৰখিনি খোৱাব লাগে এটো কলষ্ট্ৰাম বুলি কওঁ এটো খুবেই দৰকাৰী আৰু কেতামান বিশেষ কথাৰ ওপৰত নজৰ দিব লাগে যাতে শিশুটো যাতে ঠাণ্ডা নাপায় শিশুটোক খুব উমত মানে ৰাখিব লাগে যাতে গৰম কৰি ৰাখিব লাগে যাতে ঠাণ্ডা পায় শিশুটোৰ তেনেকুৱা মানে ভাইৰেল ডিজিজ বিলাক যাতে নহয় দুই নম্বৰ কথা শিশুৰ জন্মৰ 24 ঘণ্টাৰ ভিতৰত তোমাৰ পায়খানা কৰিব লাগে সেই কিটা বস্তু সদায় নজৰ দিব লাগে আৰু সেই পায়খানাটো অলপ কলা ধৰণৰ হয় মেকোনিয়াম বুলি আমি কওঁ গতিকে সেইটো 24 ঘণ্টাৰ ভিতৰত যদি নহয় তেতিয়াহলে ডক্টৰৰ পৰামৰ্শ ল'ব লাগে আৰু 48 ঘণ্টাৰ পিছত তোমাৰ বাচ্চাটো প্ৰসাৱ কৰিব লাগে আৰু 48 ঘণ্টাৰ পিছত যদি বাচ্চাটো প্ৰসাৱ নকৰে তেতিয়াহলে সেইটো মানে এবনৰ্মেল বুজায় তেতিয়া ডক্টৰৰ পৰামৰ্শ ল'ব লাগে আৰু আমি প্ৰায়বৰ মহিলাকে সাধাৰণতে হস্পিটেলত ডেলিভাৰি কৰাৰ কাৰণে এইখানে আমি এনকাৰেজ কৰোঁ কাৰণ হস্পিটেল ডেলিভাৰিটো মোষ্ট এসেনশিয়েল হয় কাৰণ জন্মৰ লগে লগে কিছুমান কি হয় জানানে বিসংগতি কিছুমান দেখা দিয়ে গতিকে জন্মগত বিসংগতিবিলাক যিমান পাৰিলে আৰ্লি যদি ডায়গনচিছ আমি কৰিব নোৱাৰোঁ পিছত গৈ পেলাই বৰ ডাঙৰ কথা হয় নিজৰ ঘৰখনৰ কাৰণে নিজৰ মানে আমাৰ সমাজখনৰ কাৰণে এটা ডাঙৰ সমস্যা আহি পৰে গতিকে সেইবোৰ কথাৰ ওপৰত আমি অলপ নজৰ দিব লাগে বিশেষকৈ চোৱা জন্মৰ লগে লগে এইকেইটা কথা জানিব লাগে আৰু আমি বাৰ্থ ডিফেক্ট এইটো আমাৰ ডাক্তৰবিলাকৰ কৰ্তব্যৰ ভিতৰত পৰে কাৰণ যিজন চিকিৎসকৰ তত্বাৱধানত জন্ম হ'ব তেওঁ কিছুমান বস্তু বিশেষকৈ নজৰ দিয়ে আৰু যিসকলৰ ঘৰতে বাচ্চা জন্ম হয় বা কিছুমান মানে অপৰিপক্ক না ভালদৰে নাজানা কিছুমান ঠাইৰ দ্বাৰাও কেতিয়াবা হেৰি কৰা যায় সাধাৰণতে গাঁও অঞ্চলত তেনেকুৱা ধৰণৰ প্ৰায় হৈ থাকে সেইটো কৰাটো উচিত নহয় এইকাৰণে উচিত নহয় কাৰণ তেনেকুৱা ধৰণৰ শিশুহে প্ৰায়বোৰ দেখা যায় বাধাগ্ৰস্ত হয় পিছত আমি যিটো জন্মগত বিসংগতিৰ কথা কওঁ তেনেকুৱা ধৰণৰ হেৰি পৰে কাৰণ জন্মৰ লগে লগে যদি কাৰোবাৰ মূৰত টেমুনা এটা দেখা যায় বা টেমুনাটোৰ পৰা অকণমান ধৰা আঠাজাতীয় বিজলসদৃশ বস্তু যদি ওলাই থাকে আমাৰ আমি এইটো স্পাইনেল বাইফিডা বুলি কওঁ স্পাইনৰ কাষত তোমাৰ টেমুনাৰ নিচিনা হয় তাৰ পৰা যদি অলপ ৰস বা তেনেকুৱা হেৰি ওলাই থাকে তেতিয়া সেই বস্তুটো ইমিডিয়েটলি ডক্টৰক জনাব লাগে তাত কোনো ট্ৰিটমেণ্ট কৰিব নালাগে দুই নম্বৰ কথা জন্মৰ লগে লগে যিটো নাড়ীটো কাটি দিয়া হয় বহুতে ছয় সাত দিনলৈ নুশুকালে তাত কেতিয়াবা এণ্টিছেপ্টিক বা অইন কিছুমান মলম লগাই বা কিবা তেনেকুৱা ধৰণৰ গাঁৱলীয়া কিছুমান বস্তু কিছুমানে ব্যৱহাৰ কৰে কোনো ধৰণৰ তাত অইনমেণ্টজাতীয় বস্তু লগাব নালাগে কাৰণ সেইটো প্ৰায় এসপ্তাহ দহ দিনৰ ভিতৰত নিজে নিজে শুকাই যায় অঁ এটা কথা নজৰ দিব লাগে যাতে আমাৰ সেই নাড়ীটো পকি পেলাই পোজ যদি ওলায়
বা নাড়ীটোৰ চাৰিওফালে যদি সৰু সৰু গুটিৰ নিচিনা হয় তেতিয়া ডাক্তৰৰ পৰামৰ্শ লোৱাটো বাঞ্ছনীয়। কিন্তু অন্যথা সেইটো ভালদৰে পৰিষ্কাৰ কৰি ৰাখিব লাগে, কিন্তু কোনো ধৰণৰ তাত অইনমেণ্ট ব্যৱহাৰ কৰিব নালাগে। অইনমেণ্ট লগোৱাৰ ফলত ইনফেকশ্যনহে হ'ব পাৰে, সেইবোৰ কথা মানে মাতৃগৰাকী জনাটো দৰকাৰ। কিন্তু মই আগতে যিটো তোমাক কৈছিলোঁ যে ডিফেক্টৰ কথা, বাৰ্থ ডিফেক্টত বহুতখিনি বাৰ্থ ডিফেক্ট আমি সাধাৰণতে পাওঁ, যেনেকৈ ধৰা নিউৰেল টিউব ডিফেক্ট বুলি আমি এটা পাওঁ, এটা ডাউন চিনড্ৰম পাওঁ, ক্লেপ লিপ পেলেট পাওঁ, ক্লাব ফুট পাওঁ, তাৰপৰা ভিশ্যন ইম্পেয়াৰমেণ্ট, তাৰ হিয়াৰিং ইম্পেয়াৰমেণ্ট, এইবিলাক বস্তু আমি একেবাৰে আৰ্লি ডায়গনচিছ কৰিব লাগে। আৰু সেই আৰ্লি ডায়গনচিছ কৰোঁতে আমাৰ অবজাৰ্ভেশ্যনবিলাক কিন হ'ব লাগে। এতিয়া চোৱা, এগৰাকী এতিয়া আমি ডক্টৰ হিচাপত আমি যদি বেবী এটা চাওঁ, সেই বেবীটো চালে বহুতে নৰ্মেল ঘৰলৈকে বেবী চাবলৈ আহে, অঁ মাকৰ নিচিনা হৈছে দেই, দেউতাকৰ নিচিনা হৈছে, মুখখন, নাকটো বৰ ধুনীয়া, মুখখন বৰ ধুনীয়া, এনেকুৱা কিছুমান কথাবিলাক কৈ থাকে। কিন্তু আচলতে কি জানানে, সেই নাকটো ধুনীয়া বা মুখ মানে মুখখন ধুনীয়া, দেউতাকৰ নিচিনা, এইবোৰ যিটো কথা কয় নহয়, তাত কিছুমান কথা আছে যে বেবীটোৰ ডাউন চিনড্ৰমটো আমি আৰম্ভণিতে ধৰিব পাৰোঁ। কিছুমান বেবী দেখিবা মানে নাকৰ এই পৰ্চনটো খুব ভিতৰলৈ সোমাই যোৱা, শ্লেণ্টিং আইজ, চকুৰ মানে হেৰিটো ওপৰলৈকে উঠা, আৰু মুখখন খুব চেপেটা হয়, বা আমাৰ হেডটো খুব যথেষ্ট ডাঙৰ হয়। বহুতে আকৌ এনেকুৱা ধৰণৰ মানে কয় যে মোৰ গণেশ জন্ম হ'ল বা কিবা জন্ম হ'ল, খুব ভাল ভাল কথা, সেইবোৰ কৰি পূজা পাৰ্বণ এনেকুৱা ধৰণৰ হেৰি কৰে। আচলতে সেইটো কথা নহয়। যদি তোমাৰ মূৰটো যথেষ্টখিনি ডাঙৰ হয় বা নাকটো যথেষ্টখিনি ভিতৰলৈ সোমোৱা হয়, শ্লেণ্টিং আইজ হয়, আৰু এটা খুব ডাঙৰ কথা কি জানা, হাতখনত যদি ওৱান ক্ৰিজ থাকে, আমাৰ হাতত ৰেখাবোৰ দেখিছেনে, কেইবাডাল ৰেখা আছে নহয়, যিবোৰ বাচ্চাৰ এডাল মাত্ৰ আঁচ থাকে হাতত, ওৱান ক্ৰিজ ইন হেণ্ড, চেণ্ডেল চেপেট মানে আমাৰ হেৰি মানে ভৰিৰ বুঢ়া আঙুলিটো আৰু তাৰ ছাইডৰ আঙুলিটোৰ যিটো গেপ থাকে, চেণ্ডেল গেপ যিটো আমি কওঁ, সেই গেপটো যদি যথেষ্টখিনি ডাঙৰ হয়, দিজ আৰ দ্য এবনৰ্মেলিটি চাইন। কিন্তু আমি সাধাৰণতে সেইবোৰ কথা মন নকৰোঁ। কিমান দৰকাৰী কথা জানানে, তে আমি হাতখন চোৱাতে তাৰ ক্ৰিজডাল চাব লাগিব, ভৰিখন চোৱাতে তাৰ ভৰিৰ বুঢ়া আঙুলিটোৰ তাৰ আঙুলিৰ মাজত যদি যথেষ্ট গেপ থাকে, সেইটো আমি নটিচ কৰিব লাগিব। আৰু ক্লাব ফুট, যিটো ক্লাব ফুটো একেবাৰে আৰ্লি ডায়গনচিছ কৰিব লাগে, কাৰণ আৰ্লি ডায়গনচিছ যদি আমি নকৰোঁ তেতিয়াহ'লে সেইটো পিছত গৈ পেলাই চাৰ্জিকেল ইণ্টাৰভেনশ্যনৰ প্ৰয়োজন হয়। অন্যথা আমি যদি ক্লাব ফুটটো সেই আৰ্লি ডায়গনচিছ কৰোঁ, তেতিয়া আমাৰ বেণ্ডেজৰ কেইটামান এপিছ'ড আছে, আৰু সেই বেণ্ডেজকেইটা কৰিয়েই বাচ্চাই গম নোপোৱাতে সেই সুন্দৰ ভৰিখন হৈ যায়, আৰু সেই ভৰিখনৰে সি আৰামত খোজ কাঢ়িব পৰা হয়। আৰু সেই ডিলে কৰাৰ পৰা তুমি দেখিবা কিছুমান ৰাস্তা পদূলি দেখিবা, বা কিছুমান ভাল মানুহৰ ল'ৰা ছোৱালীও দেখিবা মানে খোজ কাঢ়িব নোৱাৰে, তাৰ ক্লাব ফুটৰ কাৰণে পিছত চাৰ্জাৰী কৰিব লগা হয় বা বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয়। কিন্তু সেই আৰ্লি ডায়গনচিছটো আমি যদি আমাৰ যদি সেই কিন অবজাৰ্ভেশ্যনটো থাকে, তেতিয়া বাচ্চাজনে গম নোপোৱাতে এতিয়া দুমাহ তিনিমাহতে সি সম্পূৰ্ণ সুস্থ হৈ পৰে। সেইকাৰণে সেই ক্ষেত্ৰত আমি বাৰ্থ ডিফেক্টবিলাকক খুব গুৰুত্ব দিব লাগে, কাৰণ বাচ্চাজন অনাৰ লগে লগে বাচ্চাজনৰ কি ৰোগ হৈছে কি কথা সেইটো এটা বেলেগ, কিন্তু আমাৰ কৰ্তব্যৰ ভিতৰত পৰা আমি বাচ্চাজনৰ কিকেইটা কোনকেইটা দিশ চাম, তাৰ হেড চাৰ্কমফাৰেন্স পৰা আমি তাৰ চকুকেইটাৰ পৰা, নাকটোৰ পৰা, কাণখন, ইভেন কাণখনৰ কথা থাকে, খুব ইণ্টাৰেষ্টিং। আমাৰ চকুৰ যিটো মিডিল পৰ্চন, এই মিডিল পৰ্চনৰ পৰা যদি তুমি এডাল ইমাজিনেৰী লাইন এডাল টানা, কাণৰ দেখিবা এই ওৱান থাৰ্ড, এই ওৱান থাৰ্ড পৰ্চন ওপৰত থাকিব লাগে, টু থাৰ্ড তলত থাকিব লাগে, এইখন নৰ্মেল কাণ হয়। কিন্তু যদি আমাৰ মিডিল ইগেণ্ঠাছৰ পৰা যদি আমি ইমাজিনেৰী লাইনডাল টানো, কাণখন যদি তুমি দেখিছা এইখিনি মানত থাকে, ইট ইজ এবনৰ্মেল চাইন। সেই এবনৰ্মেল চাইনটো এইকাৰণে হয়, কাৰণ কাণখনত যদি তোমাৰ তলফালে যদি নামি যায় তেতিয়া কাণৰ প্ৰব্লেম থাকিব পাৰে, কিন্তু সেইটো ৰুল আউট কৰিব লাগিব, নহ'লে পিছত গৈ পেলাই তাৰ হিয়াৰিঙৰ কিছুমান প্ৰব্লেম আহিব পাৰে। বা আৰু এটা দৰকাৰী কথা কি জানানে, এতিয়া ল'ৰাটোৱে দেখিছে নে কাণেৰে শুনিছে কেনেকৈ গম পাবা, তাৰ চকুটো ধুনীয়া, তাৰ কাণখন ধুনীয়া, তাৰ এনাটমিকেল পজিশ্যনখিনি চব পালোঁ, কিন্তু সেই বাচ্চাটো শুনিছেনে দেখিছেনে, আমি সেই প্ৰথম জন্মৰ মানে এদিন দুদিনৰ ভিতৰতে আমি ডায়গনচিছ কৰিব লাগিব যে মোৰ বাচ্চাটো চকুৰে দেখা পায় নে কাণেৰে শুনা পায় নে নাপায়। মেক্সিমাম আজিকালি প্ৰায় কেছ পোৱা যায় হিয়াৰিং ইম্পেয়াৰমেণ্ট, সেইটো দেখিবা দুবছৰ, তিনিবছৰ, চাৰিবছৰ, পাঁচ বছৰ হৈ যায়, তাৰপিছত আমি এণ্টি স্পেচিয়েলিষ্টৰ ওচৰত কিছুমানে নিয়ে, কিছুমানে বিভিন্ন ধৰণৰ হেৰি কৰে, কিছুমানে দৰৱ পাতি খুৱায়, কিন্তু নহয়, সেই আৰ্লি ষ্টেজতে যদি আমি ডায়গনচিছটো কৰোঁ তেতিয়াহ'লে তাৰ ট্ৰিটমেণ্টৰ খুব ভাল ব্যৱস্থা আছে। আৰু সেই ডায়গনচিছটো কেনেকৈ কৰিব লাগিব, সেইটো এটা খুব দৰকাৰী কথা, কেনেকৈ কৰিব লাগিব সেই দৰকাৰী কথাটো আমি জানিম, কিন্তু বিৰতি এটাৰ পিছত। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতেই পুনৰ উভতি আহিম আৰু পাতিম এই বিষয়ে বহুতো কথা, গতিকে কলৈকো নাযাব, চাই থাকক মাধুৰিমা।
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আৰু প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো হোমিওপেথিক চিকিৎসক দীপাংকৰ শৰ্মাৰ সৈতে আপোনাৰ সৈতে পুনৰ কথা পাতো হয় আৰু আমি এবনৰ্মেল সিনড্ৰম বিলাকৰ বিষয়ে কথা পাতি আছিলো আমি কৈ আছিলো হিয়াৰিংৰ কথা তোমাৰ হিয়াৰিং ইম্পেয়াৰমেণ্টৰ কথা আমি বা চকুৰে দেখা কথাটো খুবেই ডাঙৰ কথা সেইটো কেনেকৈ গম পাম এতিয়া চোৱা বাচ্ছা এটা যেতিয়া শুই আছে বাচ্ছাটোৰ ওচৰত গৈ যদি মই হাতখনেৰে যদি এনেকৈ থাপ্পৰ এটা মাৰি দিওঁ ক্লেপ এটা বজাই দিওঁ তেতিয়া তাৰমানে কি হ'ব বাচ্চাটো উচপ খাই উঠিব আৰু যদি দেখিছোঁ যে বাচ্চাটো কোনো উচপ খাই উঠা নাই তেতিয়াহ'লে কিন্তু মই নজৰ মই ভালদৰে এইটো চাব লাগিব যে সেই কাণেৰে নিশ্চয় শুনা নাপায় বা ওচৰত যদি তুমি কিবা এটা বজাই দিয়া কিবা এটা শব্দ কৰি দিয়া সি যদি উচপ খাই নুঠে তেতিয়াহ'লে তাৰ হিয়াৰিঙৰ প্ৰব্লেম থাকিব পাৰে সেইটো সদায় বাচ্চাক কৰি চাব লাগে বা চকুটোৰ ক্ষেত্ৰতো আমি টৰ্চ লাইট এটা মাৰি দিব লাগে টৰ্চ লাইট এটা মাৰি দিয়াৰ লগে লগে যেতিয়া আই ব্লিংকিং হ'ব ব্লিংকিং হোৱা মানে সি চকুৰে দেখিছে কিন্তু টৰ্চ লাইট এটা মাৰি দিয়াৰ পিছত যদি বাচ্চাটো চকুৰ একেথৰে চাই থাকে তেতিয়া গম পাবা সেইটো বাচ্চাই নেদেখে চকুটো দেখা থাকেই কিন্তু সি চকুৰে দেখাৰ লগে লগে এতিয়া তোমাৰ চকুত যদি মই টৰ্চ লাইট মাৰি দিওঁ তোমাৰ তুমি চকুটো ব্লিংক কৰিবা কিন্তু বাচ্চাটো তেনেকৈ ব্লিংক কৰিব যদি সি ব্লিংক নকৰে তেতিয়া আমি গম পাম যে তাৰ ভিছনৰ প্ৰব্লেম আছে চ' দিজ আৰ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং সেইখিনি আমি সদায় মানে গুৰুত্ব দিব লাগে ভিছন আৰু হেয়াৰ ক্ষেত্ৰত আৰু এটা খুব কমন আমি প্ৰায় পাই থাকোঁ বহুত পিছত পাওঁ কিন্তু সেইটো আগতে কৰিব লগা হয় তোমাৰ স্কুইণ্ট চকু কিছুমানৰ বেকা বা কেৰা থাকে কেৰা চকু ছোৱালী হ'লে কয় যে ছোৱালীজনী বিয়াত দিগদাৰী হ'ব গতিকে অলপ কেয়াৰ হ'ব ল'ৰাৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়ে কিন্তু আচলতে কি জানা বহুত ডাঙৰ মানুহ যাৰ ধৰা চকু কেৰা আছে এতিয়াও তেনেকৈ ঘূৰি আছে তেওঁলোকে গুৰুত্ব নিদিয়ে আৰু তেওঁলোকে নিজে ভাবে যে মই দুটা চকুৰে দেখি আছো আচলতে সেইটো নহয় স্কুইণ্টটো মষ্ট ইম্পৰ্টেণ্ট থিং স্কুইণ্টটো একেবাৰে আৰ্লি ডায়েগনচিছ কৰিব লাগে আৰু ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগে নহ'লে স্কুইণ্ট চকুটো কি হয় জানানে আমাৰ কম্পিউটাৰৰ নিচিনাকৈ ব্ৰেইনটোত আমাৰ ভিছন কৰ্টেক্স বুলি এটা বস্তু থাকে সেই বস্তুটোৱে কি হয় যেতিয়া চকুৰ ইমেজটো যাব সেই ইমেজটো বেকা কেৰা চকুটোৰে ইমেজটো সদায় বেকাকৈ পৰে কাপ এটা তুমি দেখিছা না কাপটো সদায় দেখিবা বেকাকৈ দেখিবা আৰু সেই বেকা বস্তুটো লাহে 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 সি ডিলিট কৰি দিয়ে সি তাৰ মানে কেচ নকৰা হয় যাৰ ফলত চকুটো ঠিকে থাকিল কিন্তু সেই পেচেণ্টগৰাকী সেই মানুহগৰাকী সেই ল'ৰাটো সেই শিশুটোৱে কিন্তু গম নাপালে যে সেইটো চকুৰে নেদেখে সি ভাবিব যে মই দুটা চকুৰে দেখি আছোঁ কিন্তু ট'টেলি ব্লাইণ্ড হৈ যায় এইটো এমব্লায়'পিয়া বুলি আমি কওঁ কেৰা চকুটোৰ এটা চকুৰে সম্পূৰ্ণ ব্লাইণ্ড হৈ যায় কিন্তু মানুহজনে গমেই নাপায় যে তেওঁৰ চকুটো ব্লাইণ্ড হৈ গৈছে গতিকে সেই স্কুইণ কেছটো আমি সদায় ডায়েগনচিছ কৰিব লাগে কৰি তাৰ ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগে গতিকে বাচ্চা এটাৰ ক্ষেত্ৰত বহুত বস্তু জানিব লগা থাকে বহুতখিনি আমি অবজাৰ্ভ কৰিব লগা হয় আৰু সেইখিনি সেই যিমান আৰ্লি আমি ডায়েগনচিছ কৰিম যিমান আৰ্লি ট্ৰিটমেণ্ট দিম সিমানে সিহঁত সুস্থ হয় আৰু এটা খুব দৰকাৰী কথা বিসংগতিৰ কথাত মই ক'ব লাগিব এইটো কাৰণ চোৱা আমাৰ বাচ্চাৰ বিকাশৰ কিছুমান স্তৰ থাকে সেই স্তৰবিলাক আমি জানিব লাগে বিশেষকৈ মাকে জানিব লাগে বাচ্চাৰ বিকাশৰ স্তৰ কেইবাটাও আছে তাৰ ভিতৰত প্ৰথম স্তৰটো কি জানেনে ছ'চিয়েল স্মাইল দুমাহত বাচ্চা এটাই হাঁহি দিয়ে চিনাকি মানুহজন দেখিলে মাকৰ কোলাত দেখিলে মাকৰ ফালে চাই সি হাঁহি মাৰিব তেতিয়া মাকৰ খুব মনটো ভাল লাগে অঁ মন ভাল লগাই কথা সেইটো আৰম্ভণিৰ স্তৰ বিকাশৰ ফাৰ্ষ্ট ষ্টেপ মাইলৰ খুঁটি কেইটামান মাইলৰ খুঁটি থাকে যে তেওঁৰ বাচ্চাটোৰ সেইটো কৰিছে মানে ইটছ গুড ছেকেণ্ড ষ্টেপ হৈছে 4 মাহত বাচ্চাটোৰ ডিঙিটো পোন কৰিব পৰা হয় আৰু যদি বাচ্চাটো 4 মাহত ডিঙিটো পোন কৰিব লাগে 8 মাহত বাচ্চাটোৱে আনৰ সহায় নোলোৱাকৈ বহিব লাগে আৰু 12 মাহত বাচ্চাটোৱে আনৰ সহায় নোলোৱাকৈ খোজ কাঢ়িব লাগে এই 4টা মাইলৰ খুঁটি যদি ঠিক থাকে তেনে বাচ্চাজনৰ বিকাশটো সম্পূৰ্ণ হোৱা বুলি আমি ধৰি ল'ব পাৰোঁ কিন্তু ইয়াৰ যদি বিসংগতি হয় যে কাৰোবাৰ বাচ্চাটোৱে 4 মাহত তাৰ ডিঙিটো পোন কৰিব পৰা নাই তেওঁ ঘৰত বহি থাকিলে নহ'ব তেওঁ চিকিৎসকৰ পৰামৰ্শ লোৱাটো নিতান্ত প্ৰয়োজনীয় কাৰণ ডাউন চিণ্ড্ৰমৰ কেছত কিছুমান দেখিবা ডিঙিটো এনেকৈ বেকা হৈ থাকে সি বহুত দিনলৈকে ডিঙিটো পোন কৰিব নোৱাৰে আৰু বহুত মাক দেউতাকে বা ওচৰ চুবুৰীয়া কয় না তাই দেউতাকৰ আছিল ঠিক হ'ব অমুক তমুক তেনেকুৱা কথা কৈ এবছৰ পাৰ কৰাই দিয়ে যাৰ পাছত চিকিৎসাটোৰ বহুত দীঘলীয়া হয় গতিকে শিশু এটা চাব লাগিলে মাক দেউতাকে কিছুমান কথা নকয় কিন্তু আমি চিকিৎসক হিচাপত গোটেইকেইটা বস্তু আমি চোৱাৰ লগে লগে ধৰা পৰে আমাৰ ওচৰত আৰু বিশেষকৈ মাক দেউতাকে এই কথাখিনি জানিব লাগে তেতিয়া আমাক জনাব পাৰে যে মোৰ বাচ্চাটো 4 মাহ হ'ল এতিয়াও সি ডিঙিটো পোনেই কৰিব পৰা নাই মোৰ বাচ্চাটোৰ আজি 10 মাহ হ'ল কিন্তু সি বহিবই পৰা নাই তেতিয়া আমি চাব লাগিব যে তাৰ নিশ্চয় কিবা এটা বিসংগতি হৈছে গতিকে বাচ্চাৰ ক্ষেত্ৰত সেইবোৰ বস্তু খুব গুৰুত্ব দিব লাগে দি পেলাই আমি ট্ৰিটমেণ্টত আগবাঢ়িব লাগে আৰু বিভিন্ন ধৰণৰ কথা আছে তাৰোপৰি তোমাৰ ৰোগৰ কথাটোতো আছেই
রোগৰ কথাটো তোমাৰ বাচ্চাবিলাকৰ সাধাৰণতে তোমাৰ সৰ্দি কাহ জ্বৰ থাকে বতৰৰ বেমাৰবিলাক তাৰ লগতে নৱজাতকৰ কথা আপুনি কৈছে যেতিয়া বেমাৰৰ কথা উল্লেখ কৰিছে মই কিন্তু এটা কথা সুধিবলৈ বিচাৰিছো নৱজাতকৰ ক্ষেত্ৰত বা শিশুসকলৰ সৰু সৰু শিশুসকলৰ ক্ষেত্ৰত দেখা যায় যে আমি কেতিয়াবা বসন্ত বা আই ওলোৱা কথাটো আমি পটককে ধৰা পেলাব নোৱাৰো গতিকে সেই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সাৱধানতা লোৱা উচিত হ'ব হয় বসন্ত ওলোৱাটো এটা মানে নেচাৰেল পৰিঘটনা প্ৰায়বোৰ ল'ৰা ছোৱালীৰ বসন্ত ওলায় গতিকে বসন্ত জন্মৰ কেতিয়াবা দুই তিনিদিনৰ পিছতে দেখিবা গাত কিছুমান সৰু সৰু ৰঙা ৰঙা গুটি হয় আমাৰ বহুতে লুটিয়াই বুলি কয় গতিকে সেইটোত কোনো ট্ৰিটমেণ্টৰ প্ৰয়োজন নাই এইটো নিজে নিজে ঠিক হৈ যায় কিন্তু এবছৰ বা দুবছৰ তিনিবছৰৰ ভিতৰত যিটো বাচ্চাৰ বসন্তৰ যিটো হেৰি ওলায় সেইটোত পোনপ্ৰথমে তোমাৰ পানী জ্বলাৰ নিচিনা দেখা যায় অলপ গাত পানী লগা মানে পানী জ্বলা যিটো কওঁ তেনেকুৱা ধৰণৰ সৰু সৰু চাৰিওফালে ওলায় গাত ওলায় কাণৰ পিছফালে ওলায় পেটত ওলায় বুকুত ওলায় আৰু লগত জ্বৰ থাকে গাৰ বিষ থাকে তেনেকুৱা ধৰণৰ লক্ষণহে হ'লে আমি সাধাৰণতে এইটো চিকেন পক্স বসন্ত বুলি আমি কওঁ আৰু বসন্তত ভয় কৰিবলগীয়া তেনেকুৱা কোনো কথা নাই বা বহুতে বসন্ত বুলি ক'লে মানে সেইটো মানে আই ওলোৱা বুলি কয় সেইটো এটা আজিৰ সমাজতো চলি আছে যে বসন্ত ওলাইছে শীতলাৰ পানী দি পানী ছটিওৱা কিবা এইবিলাক পূজা পাৰ্বণ নিয়ম আছে কিন্তু এটা কথা ঠিক যে সেই নিয়ম নীতিখিনি মানুহে কৰিছে ঠিকেই তাত সেইটোৰ আচল কথাটো হৈছে হাইজিন হয় আমি হাইজিনৰ বিষয়ে আৰু লগতে চিকিৎসা সম্পৰ্কে কথা পাতিম কিন্তু বিৰতি তাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমুৱতি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ হোমিঅ'পেথিক চিকিৎসক ডক্টৰ দীপাংকৰ শৰ্মাৰ সৈতে সপ্তাহৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি বসন্তৰ কথা পাতি আছিলোঁ হয় তেনেকুৱা ধৰণৰ লক্ষণ মানে দেখিলে আমি সাধাৰণতে বসন্ত বুলি কওঁ আৰু বসন্তৰ ক্ষেত্ৰত সেই যিবোৰ মানি চলা নিয়ম সেইটো একচুৱেলি কি হয় আগৰ পৰা চলি আহিছে এতিয়াও বহুত জনা শুনা ইভেন আমাৰ চিকিৎসক সমাজৰ মাজতো বহুতে এইবোৰ মানে ঘৰৰ মানুহে কৰা দেখা যায় কিন্তু সেইটোত আমি মানা এইকাৰণেই নকৰোঁ সেইবোৰ কৰা মানে কি হ'ল যে কোনোবাই জোতাযোৰ পিন্ধি তেওঁৰ বাচ্চাটোৰ ৰুমত সোমাবলৈ নালাগে বা ৰুমটোত চাকি এগছ জ্বলাই থৈ দিছে বা ৰুমটোৰ তেওঁৰ বাচ্চাটো যিখন বিচনাত হৈছে তাৰ বেডশ্বীটখন চফা কৰি ৰাখিছে ভালদৰে গা পা ধুই ৰুমটোত সোমাইছে এই যিটো পৰিষ্কাৰ পৰিচ্ছন্নতা হাইজিন সেই হাইজিনটোৱে ৰোগটো সোনকালে কিয়'ৰ কৰাত সহায় কৰে কাৰণ এইটো এটা ভাইৰাছ এইটো ভাইৰেলজনিত যিহেতু ডিজিজ গতিকে এইটোত ভয় কৰিবলগা তেনেকুৱা কোনো কথা নাথাকে আৰু ৰোগীজনে যদি খুব বেছি ইচ্ছিং বা বিষ বা তেনেকুৱা ধৰণৰ মানে আনুষাংগিক কিছুমান লক্ষণ তাৰ লগত দেখা দিয়ে সেইমতে আমাৰ হোমিঅ'পেথিক চিকিৎসা পদ্ধতিত আমি ভাল আমাৰ খুব খুব ফলপ্ৰসূ মানে মেডিচিন আছে আমি মেডিচিন দিওঁ দিলে সেইবোৰ খজুৱতিটো যদি খুব সোনকালে কমি যায় কিন্তু বসন্তৰ পৰা কাৰো তেনেকুৱা ধৰণৰ মানে হেৰি নহয় কিন্তু এটা কথা ঠিক বসন্তত যদি ছেকেণ্ডেৰী ইনফেকশ্যন হয় বা বেক্টেৰিয়া যদি ফৰ্মেশ্যন হয় এই পাছবিলাকত যদি আকৌ বেছি পুষ্টটো জ্বলাই থাকে তেতিয়া কিন্তু কিছুমান কমপ্লিকেশ্যন আহে কেতিয়াবা বসন্তৰ পিছত কিছুমানৰ চকুৰ হেৰিটো ব্লাইণ্ড হোৱা দেখা যায় কিছুমানৰ ইনফেকশ্যন হয় নিউমনিয়া হোৱা দেখা যায় তেতিয়া কিন্তু মানে সেই ধৰণে চিকিৎসাটো আগবঢ়াব লগা হয় আদাৰৱাইজ আমাৰ প্ৰপাৰ হাইজিন মেইনটেইন কৰিব লাগে আৰু খোৱা খাদ্যখিনিৰ ওপৰত গুৰুত্ব দিব লাগে মই খোৱা খাদ্যৰ কথাই সুধিবলৈ বিচাৰিছোঁ এইখিনিতে যে আমি সেইটো সময়ত দেখা যায় যিটো মান্যতাৰ কথা আপুনি ক'লে খুব পৰিষ্কাৰ পৰিচ্ছন্ন বা শীতলা দেৱীৰ পানী চানী ব্যৱহাৰ কৰা দেখা যায় সেই ক্ষেত্ৰত কোৱা যায় যে মাছ মাংস সেইবিলাক খোৱা অনুচিত বুলি কোৱা যায় তেলত ভজা পোৰা বস্তু খোৱাটো অনুচিত বুলি কোৱা যায় সেয়া কিমান দূৰ বিশ্বাস কৰিব সেইটো একচুৱেলি সেইটো সম্পূৰ্ণ ৰং কাৰণ চোৱা যেতিয়া এটা ভাইৰেল ডিজিজ হয় তেতিয়া মানুহজনক প্ৰটিনৰ প্ৰয়োজন হয় গতিকে সেই সময়ত কোনো ধৰণৰ মানে মাছ মাংস কণী খোৱাত কোনো বাধা নাই তেল মছলা এইখানে খাব নালাগে যদি ৰোগীজনৰ তেনেকুৱা ধৰণৰ বেছি হেৰি বস্তু খোৱাৰ পিছত যদি লুজ মোশ্যন হয় ডায়েৰিয়া হয় তেতিয়াহ'লে তেওঁ ডিহাইড্ৰেশ্যন হৈ যাব ইফালে ভাইৰেল এটা চলিয়ে আছে গতিকে তেতিয়া সেইকাৰণে আমি মছলা পাতি অলপ কমকৈ খাবলৈ দিওঁ কিন্তু এনেকুৱা নাই যে তেওঁ মানে মাছ নাখাব তেওঁ কণী নাখাব বা তেওঁ অইন নাখাব সেইটোত মানে সেইটো এইটো এটা খুব ডাঙৰ খুব ইম্পৰ্টেণ্ট কথা তুমি সুধিছা আজিৰ সমাজতো চলি আছে যে বসন্ত হোৱাৰ লগে লগে সেইজনক মাছ খাবলৈ নিদিয়ে সেইজনক কণী খাবলৈ নিদিয়ে বস্তুখিনি কিন্তু সেইটো ৰং সেইটো একেবাৰে ৰং কাৰণ সেইখিনি সময়ত যিমান প্ৰটিনাছ ডায়েট দিব সিমানে ৰোগটো সোনকালে উপশম হ'ব কিন্তু সেইখিনি সময়ত ৰোগৰ ৰোগীজনৰ ওপৰত নিৰ্ভৰ কৰে ৰোগীজনৰ যদি পেটৰ কোনো সমস্যা নাই অইন কোনো যদি সমস্যা নাই তেওঁ যিকোনো ধৰণৰ আহাৰে খাব লাগে কিন্তু মছলা পাতি এইকাৰণেই খাব নালাগে যে মছলা পাতি খোৱাৰ ফলত যদি সেই সময়ত তেওঁৰ মানে আকৌ লুজ মোশ্যন হয় বা ডায়েৰিয়া হয় তেনেকুৱা ধৰণৰ যদি হয় তেতিয়া তেওঁক মানে
ৰোগত ভুগিব লাগে সেইটো কাৰণে কিছু ৰেষ্ট্ৰিকশ্যন কৰিব লাগে কিন্তু আচলতে মাছ মাংস কণীত কোনো বাধা নাই গতিকে সেই ক্ষেত্ৰত তেনেকুৱা ধৰণৰ বাধা নমনা ভাল হয় হয় আৰু যিটো আপুনি বতৰৰ বেমাৰৰ কথা কৈ আছিলে বৰ্তমান প্ৰায়বিলাক ৰোগী দেখিবলৈ পোৱা গৈছে ৰোগ বুলি কোৱাৰ লগে লগে মূলতে ধৰা চৰ্দি জ্বৰ কাহ আৰু জ্বৰটো এটা বৰ পেনিক বস্তু আমাৰ প্ৰায়বোৰ আমি আমাৰ আমি ডে টু ডে প্ৰেক্টিচ লাইফত প্ৰায় পাই থাকোঁ মানে প্ৰায় অভিভাৱকবোৰ আহে যে ছাৰ মোৰ ল'ৰাটোৰ জ্বৰ হৈছে ইটো খোৱালোঁ সিটো খোৱালোঁ আৰু আমাৰ অভিভাৱকবিলাকৰ কিছুমান বস্তু ভুল হয় ভুল আছে বুলি মই ক'ব খোজোঁ তেওঁলোকে ডক্টৰ শ্বপিং কৰে একচুৱেলি মিনছ আজি তোমাৰ কোনোবা ডক্টৰ এজনে দৰৱ দিছে জ্বৰ কমা নাই কালি বেলেগ এজনৰ ওচৰলৈ যাব পৰহি বেলেগ এজনৰ ওচৰলৈ যাব আল্টিমেটলি তেওঁ বিভিন্ন ধৰণৰ দৰৱ খুৱাই যিটো ভাইৰেল ফিভাৰ এটা হোৱাতে প্ৰায় ভাইৰেল ফিভাৰ এটা মানে সম্পূৰ্ণ কিয়'ৰ হ'বলৈ 3-4 দিন সময় এনেও লাগে যি দৰৱে দিয়া দৰৱ দিয়াৰ 4-5 ঘণ্টালৈ জ্বৰ কমি থাকে আকৌ জ্বৰটো উঠে কিন্তু সেই মানে জ্বৰৰ যিটো কণ্ডিশ্যন সেই বস্তুটো আমাৰ অভিভাৱকবিলাকে বুজি নাপায় জ্বৰ উঠিছে মানে জ্বৰ লগালগ কমিব লাগিব আৰু একেবাৰে শেষ হ'ব লাগিব সেইটো কোনো তেওঁ যেনেকুৱা ধৰণৰ দৰৱ নোখোৱাওক কিয় কেতিয়াও ভাইৰেল ফিভাৰ এটা এবাৰ দৰৱ দিয়াৰ লগে লগে আৰু নোহোৱা হৈ নাযায় গতিকে জ্বৰৰ ক্ষেত্ৰতো কিছুমান খুব দৰকাৰী কথা যে জ্বৰটো কিন্তু ৰোগ নহয় জ্বৰ এটা অইন কিছুমান হেৰিৰ উপসৰ্গহে সেইকাৰণে জ্বৰ উঠাৰ লগে লগে বাচ্চা জ্বৰ কি হৈছে মেক্সিমাম সৰু ল'ৰা ছোৱালীবিলাকৰ জ্বৰৰ কাৰণটো কি জানানে টনচিলাইটিছ ফেৰিনজাইটিছ আৰু কল এণ্ড কফৰ কাৰণে সিহঁতৰ জ্বৰ হয় ভাইৰেল ফিভাৰখিনি গতিকে সেইটোৰ ওপৰত আমি গুৰুত্ব দি পেলাই আমি ৰুট কজ অফ দ্য ডিজিজৰ ওপৰত যেতিয়া ট্ৰিটমেণ্টটো দিওঁ তেতিয়া খুব সোনকালে কিয়'ৰ হয় আৰু লগে লগে যেতিয়া ছাইমেণ্টেনিয়াছলি জ্বৰৰ দৰৱ দিয়া যায় জ্বৰটো লাহে লাহে উপশম হয় কিন্তু এই অভিভাৱক কিছুমানৰ নিজৰ মানে ভুলৰ কাৰণে কেতিয়াবা বাচ্চাটো বিভিন্ন ধৰণৰ দৰৱ খাই বিভিন্ন পাৰ্শ্ব প্ৰতিক্ৰিয়া হোৱাহে দেখা যায় আৰু যদি দেখিছা 4-5 দিনত তোমাৰ জ্বৰটো কমা নাই তেতিয়া 4-5-6 দিনৰ পিছত যদি জ্বৰ নকমে সেই জ্বৰটোৰ আমি সদায় ব্লাড পৰীক্ষা কৰিব লাগে তেতিয়া টাইফয়েড ফিভাৰ হ'ব পাৰে টাইফয়েড ফিভাৰ হোৱাৰ লগে লগে ধৰা আমাৰ এদিন দুদিনত কিন্তু টাইফয়েড ফিভাৰ কেতিয়াও নোলায় 6-7 দিনৰ পিছতহে তোমাৰ টাইফয়েডৰ ৱাইডেল টেষ্টটোত আচল ৰিপৰ্টটো ওলায় তেনেকৈ ধৰা মেলেৰিয়াৰ ক্ষেত্ৰৰ কথা মেলেৰিয়া জ্বৰ হ'ব পাৰে ব্লাড পৰীক্ষা কৰাটো নিতান্ত প্ৰয়োজনীয় সেই হিচাপত আমি ট্ৰিটমেণ্ট দিওঁ আৰু ট্ৰিটমেণ্ট দিলে ৰোগীজন খুব সোনকালে উপশম হয় কিন্তু আমাৰ অভিভাৱকসকলে কেতিয়াও লৰা ঢপৰা কৰিব নালাগে আৰু নেচাৰেল যিটো মেনেজমেণ্ট ধৰা জ্বৰ উঠিছে জ্বৰ উঠাৰ লগে লগে স্পঞ্জিং কৰা আৰু এগালমান কাপোৰ পিন্ধাই দিব নালাগে নৰ্মেল টেম্পাৰেচাৰ এটা মেইনটেইন কৰিব লাগে চাফিচিয়েণ্ট লিকুইড বস্তু খুৱাব লাগে অলপ ফ্ৰুটছ ট্ৰুটছবিলাক বেছিকৈ খুৱাব লাগে কাৰণ ভাইৰেল ফিভাৰ হোৱাৰ লগে লগে যাতে ভাইৰাছটো সোনকালে বডিৰ পৰা আঁতৰি যায় তাৰ কাৰণে ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰাৰ কাৰণে চেষ্টা কৰিব লাগে কিন্তু অন্যথা সেইটো নকৰি পেলাই তেওঁলোকে পেনিক হৈ নানা ধৰণৰ দৰৱ খুৱাই ৰোগীজনৰ অৱস্থাটো বেয়া কৰাহে প্ৰায় দেখা যায় নিশ্চয় গতিকে তেনেকুৱা বস্তু নকৰি তেওঁ আপুনি যিখিনি পৰামৰ্শ দিলে সেইখিনি যদি কৰে নিশ্চয় তেওঁলোকৰ বাবে উচিত হ'ব সেয়া আৰু ভালো পাব অতি সোনকালে ৰোগীজনে আমি হাতত সময় নাই আমাৰ আমি বহুতো কথা আপোনাৰ পৰা জানিলোঁ নৱজাতকৰ যত্ন কিদৰে ল'ব লাগে সেই বিষয়ে আজি বহুতো কথা জানিলোঁ তাৰ কাৰণে ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে বহুতো ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি হোমিঅ'পেথিক চিকিৎসক ডক্টৰ দীপাংকৰ শৰ্মা নৱজাতকৰ যত্ন কিদৰে ল'ব লাগে সেই বিষয়ে আজি তেওঁৰ পৰা বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ ইণ্ডিগ' ফ্লোৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি